স্যার মানে মই হৈ গৈছিলোঁ মানে মই মানে ক'ব নোৱাৰোঁ মানে গাড়ীটো মানে আগতে ৰখাই মানে দহ পোন্ধৰ মিনিট মানে হৈছে মানে পেচাব পেচাব কৰিছে তাৰপৰা মানে চলি ভঙা ৰাস্তাটো মানে গাড়ীটো চলি আছে মানে মানে যেতিয়া মানে ফাৰ্ষ্টৰ পৰা চলিছে গাড়ীটো মানে লাহে লাহে চলি আছে ইমান স্পীডো নাই আৰু আমাৰ ড্ৰাইভাৰৰ ভুলো নাই মানে গাড়ীটো আমি যেতিয়া চাইছোঁ গাড়ীটো যেতিয়া এক্সিডেণ্ট হৈছে আমাৰ গাড়ীৱালা আমাৰ ড্ৰাইভাৰটো মানে ডাইৰেক্ট ব্ৰেকৰ ওপৰত ভৰি থৈ ডাইৰেক্ট ৰখিয়াই গৈছে নহ'লে আমাৰ জীৱন আজি আমি জিন্দা আজি জীয়াই নাথাকিলেও পুখুৰীতে যাব লাগিলে হয় মোৰ নামটো শ্বহীদুল আলী ঘৰ পূজাটোপি চাংবাংলা বুলি কয় মই বিলাচীপাৰা মোৰ নানীয়েকৰ ঘৰত মানে মোৰ মানে তাত পাপাই মানে তাত জমিন কিনিছে মানে তাত এইটো মোৰ নিজৰ মামা ইছলাম বুলি কয় মানে মোৰ ডাঙৰ মামা বুলি গাড়ী এনে বাইকৰ এন আৰ চি কাম কৰা মানে সেইটোৱে মানে নাম জাৰি কৰিব সেইটো কাৰণে আমাক মাতিছে আমি এসপ্তাহ পৰা মানে যাম যাম বুলিকে কৈ আছোঁ সেইটো কাৰণে আজি আব্বাই ডেট ওলাইছে বুলি আজি যাম বুলি সেইটো কাৰণে মানুহ বেছি নাই ছাৰ মানে অলপ খালী আছিলে মানে 17 জন 15-16 জন এনেকুৱা হ'ব আৰু বাকী কেইজনমান লৈ গ'ল বেছিকৈ ইঞ্জৰ মানে ড্ৰাইভাৰৰ অলপ হেৰি হৈছে আৰু হেণ্ডিমেন মানে অলপ হাতটো মানে হাত দিলৈকে মানে কাটি গৈছে কি মানে লগৰ এটা আছিলে মানে তাত ভৰিত মানে হাত দি আৰু মাথাত দুখ পাইছে তাকো লৈ গৈছে তাৰ মা আছে লগত 2জন লৈ গৈছে এতিয়া আৰু এটা লাষ্টত ওলোৱা হৈছে মাথাত দুখ পাইছে পুৰা নাকেৰে পুৰাই পুৰা চাবলগীয়া নাই লাষ্টত ওলোৱা হৈছে এতিয়া ক'ত বা লৈ গৈছে এম্বুলেঞ্চ আহিলে কিবা এটা 3:30 বজাত আজি আমাৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ আপোনাৰ পুনিয়া ব্ৰিজৰ ওচৰত আপোনাৰ তেজপুৰ ফালৰ পৰা অহা বাহিৰা অভিমুখে গৈ থকা চুপাৰ এখনে আৰু এখন 10-চকীয়া ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ হয় সংঘৰ্ষৰ ফলত আপোনাৰ সেই চুপাৰত অহা আপোনাৰ 5জন লোকৰ গুৰুতৰভাৱে জখম হৈছে আৰু তেওঁলোকে বৰ্তমান মঙলদ চিভিলত পঠিয়াইছোঁ আৰু কিন্তু দুজনক বেছি গুৰুতৰ হোৱাৰ বাবে তেখেতক দুজনক গুৱাহাটীলৈ ৰেফাৰ কৰিছে ট্ৰাকখনত কি আছে গম পোৱা জনা হোৱা নাই এতিয়াও কাৰণ লোডিং ট্ৰাক হয় আৰু এই ট্ৰাকখন একচুৱেলি গুৱাহাটী ফালৰ পৰা আহিছিলে আৰু ট্ৰাকখন একচুৱেলি সোঁ মাজেৰে গৈ থকাৰ কাৰণে আপোনাৰ চুপাৰখন এইটো লেবাৰ শ্ৰেণীৰ লোক এইবিলাক ধুবুৰী যাব আছিলে চুপাৰ নাম্বাৰ আপোনাৰ AS01DD8746 আৰু ট্ৰাকখন আমাৰ NL01K6178 নাই নাই ধৰিব পৰা নাই আমি ড্ৰাইভাৰ এতিয়া চিনাক্ত কৰিব পৰা নাই ড্ৰাইভাৰ আমি অহাৰ আগতে পলাই গৈছোঁ গুচি গৈছে ট্ৰাকৰ ড্ৰাইভাৰ কোনো জখম হোৱা নাই সেইকাৰণে পলাই যাব পাৰিছে